রাস্তা নহলে ভোট নিদিও বর্জন করিম পঞ্চায়েত নির্বাচন এই হুঙ্কার ডিব্রুগড়ের মরাণ সমষ্টির বগীবিল পঞ্চায়েতের অন্তর্গত লেঙেরা পথার গাঁওবাসীর আহিছে বিজেপি সরকারে কিন্তু আমি তেওঁক এখার কথা কওঁ যদি তেওঁক ভোট বিচারিব লাগে প্রথম আমার দলংখন নির্মাণ করে দিয়ক নহলে আমার কালভার বনায় দিয়ক তেতিয়া আমার তেওঁৰ ভোট নহলে আমি আমি যদি ইলেকশনের আগত তেওঁ যদি আমার দলংখন বনায় নিদিয়ে তেনহলে আমি ভোট দিয়াত কোনো আমি মানসিত হম বলে আশা নকরো পানি বাইলে আমার যাওয়াটো মুশকিল হয়ে যায় যাব নোৱাৰো আৰু বহুত দলংটো আমাক নির্মাণ করে দিব লাগে রাস্তা নহলে কলঘর এটা হেৰি করে দিব লাগে বহুত দিগদার আমার যাওয়াটো বহুত কষ্ট হয় মানে প্রথমে এই দলং তৈয়ার করক আর তারপর ভোট বিচারি আমার ইয়াত আহক নির্বাচনের পূর্বে দিয়া প্রতিশ্রুতি উঠিল ধোঁয়াশাঙত সেয়ে জনপ্রতিনিধির ভুয়া আশ্বাসত আর রই নাথাকিল গাঁওবাসী দলে বলে উলাই আহি নির্মাণ করলে এইখন বছর বছর ধরে জরাজীর্ণ হয়ে থাকা বাঁহর দলং করিম বলে আজি ইমান দিনে আমাক মন হেৰি কৰিয়ে আছে যে ভোটটো দিয়ক আমি করিম কিন্তু আজি ইমান বছরে একু এটা আমাক কৰি দিয়া নাই গাঁওকে নাই চহরক চাই কি করব এতিয়া আমার রাস্তা পদূলি ঠিক নাই এটা আমি রাইজে বনাবলগিয়া হৈছে রাস্তাটো যেতিয়ালৈকে বনাই নিদিব তেতিয়ালৈকে তেওঁলোকে ইয়াত সোমাব নোৱাৰে আমাৰ এটা পদক্ষেপ আমি গ্ৰহণ কৰিম আমাক এই পাঁচ বছৰ কালটোত একো এটা কৰি দিব নোৱাৰিলে সেইটো কাৰণে তেওঁলোকৰ আমাৰ গাঁৱত সোমোৱা কোনো অধিকাৰ নাই আমি এতিয়া নিৰাশা হৈ কিনে আৰু নিজে বনাব লগা হৈছে ৰাস্তাটো 70 বছৰ ধৰি উন্নয়নৰ মুখ নেদেখিলে বৰিয়নি বিধানসভা সমষ্টিৰ অন্তৰ্গত চীনাতলি গাঁওবাসীয়ে নাই পথৰ সুব্যৱস্থা নাই আন সুবিধা সেয়ে জনপ্ৰতিনিধিৰ ওপৰত খং গাঁওবাসীৰ ক্ষোভিত গাঁওবাসীৰ হুংকাৰ ভূত বৰ্জনৰ বৰ্তন দেখুৱাই দেখুৱাই লোভ লগাই প্ৰতি বছৰে আমাক মানে কথা দিয়ে এইটো আমাক ভোট দিয়ক আমাক জিকাই নিয়ক আমি এইটো কৰি যাম কি আমি সৰু লয় নেকি প্ৰতি বছৰে আমি ভাবোঁ যে এবাৰ ৰাস্তাটো ভাল হ'ব এবাৰ আমাৰ উন্নয়ন হ'ব কিন্তু প্ৰতি বছৰে একে অৱস্থা কি বিজেপি কি কংগ্ৰেছ কি এজিপি প্ৰতিখন চৰকাৰে আমাৰ লগত ক'বলৈ গ'লে প্ৰতাৰণা কৰি আহিছে মৰিণা সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু এই ৰাস্তাটো তেওঁৰ কাৰণে তেওঁ প্ৰতাৰণা কৰি আহিছে তেওঁ আমাক ক'লে যে মই নকৰিলে ৰাস্তাটো কোনো কৰিব নোৱাৰে প্ৰথমে জনজাতিকৰণ আৰু তাৰপিছত ভোট দলিয়াজানত বাগানে বাগানে এতিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদ পষ্টাৰ লগাই আছো গোটেই বাগিচা বাগিচা অঞ্চলতে আৰু বিজেপিক কেতিয়াও ভোট নিদিওঁ যেতিয়ালৈকে আমাক এছ টি আৰু 350 টকা আমাৰ যি চাহ শ্ৰমিকৰ মজুৰি আছে যেতিয়ালৈকে নিদিয়ে তেতিয়ালৈকে আমি ভোট দিব নোৱাৰোঁ এফালে সমষ্টিয়ে হেভি ৱেট নেতাৰ নিৰ্বাচনী প্ৰচাৰ আৰু আনফালে নিৰ্বাচন বৰ্জনৰ হুংকাৰেৰে প্ৰতিবাদ দলং বাটপথ আঁচনিৰ সঠিক ৰূপায়ণ প্ৰাপ্য সুবিধা তথা মজুৰি আদিকে ধৰি বিভিন্ন দাবী অসন্তুষ্টিৰে ভোট বৰ্জনৰ সিদ্ধান্তত অটল ৰাজ্যবাসী ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই নাহৰকটীয়াৰ পৰা উৎপল চলিহা আৰু নকছাইৰ পৰা জ্যোতিপ্ৰসাদ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট